Sip. Oh, sip. Sip. Ya, awas. Good morning, sapoke. Aru mun nota video le apolok sapoke swagatam janaisu. Aru ki hol aji video tu mane rati pa dibe banabo lagi hol mane khubi thoi ahilu schoolor aru first mane bhat mane thore guest nai kya hol aru kuki mane hora school le jao taibe ku khai mili na jae ta he ahi ke khai ta do dost bhulok 11 12 baja khai mane ta ta rati ba goi ni hotel to sat khabo aru mane ki kom aru guest mane goislu sor dukhon man dukan le kuki নুঠোৱা গৰে কিন্তু হে দোকানখনৰ নাই মানে আৰু ইয়া পৰা 10 12 কিলোমিটাৰ আঁতৰত মানে গেছ হয় এজেন্সি আছে কিন্তু মোৰ তাত যাব মন নাই এতিয়া যিহে ডাউৰিয়া বতৰ ঠাণ্ডা আৰু গাড়ীখন উলিয়াব মন নাই মানে গোটেই ৰাস্তাটো বোকা হৈ থন উলিয়ালে মায়েৰে খুব গালি পাই একদিন আৰু ধান চান কি মনাচ নামি বোলা আছেনে আপোনালোক ক্ষমা ক্ষমা হ'লে ধান চানবোৰ সোমাই যাব নাই উলিওৱা নাই আৰু স্কুটিখন লৈ যাবলৈ মন নাই যোৱা মানে কি হ'ল আজি লাগে আপোনাৰ দেখিছে নে ভাঙি চিঙি এদায় হৈছে দেখি লৈ মিলি নাযাওঁ জাল মাৰি এজনী ৰৌ পোৱালি ৰৌ নে কি জানো মিৰিকা নাজানো বনাও মানে গেছটো নাই সেইকাৰণে হৈছো ইয়াতে জুইতে পাততে দি দিওঁ নেকি পাতকে পাতত দি মেলি খাওঁ বহুত দিন পাতত দি খোৱা নাই মাছ মাংস বহুত ভোক লাগিছে মানে সেইটো হয় মানে মানে অকলে অকলে শুই আছে নে তাৰ লগত অকণমান শুই দিওঁ মানে উঠি দিলে সি গম পাই যায় শুই আছে অকলে যে কেঁকে লগত শুই থাকিব ভাল অকণমান তাৰ লগত শুই দিলোঁ কেনেকুৱা লাগিছে মানে এতিয়া বাজি গ'ল আপোনাৰ 10:30 হ'ব গ'ল 10:30 হ'ব গ'ল মানে কি হ'ল মোৰ আঠটাৰ ভাত খাব লাগে ভোক লাগে মানে আজি গেছ নাইকিয়া হোৱাৰ কাৰণে পেট ভোক লাগি আছে খুব পানী গাই খাইছোঁ মাছ হৈ গ'ল ৰেডি মাছ হৈ গ'ল ৰেডি আৰু ভাত আছিলে ব্ৰইলাৰ মাংস আৰু ভাত আৰু কিন্তু পেটত মানে হেৰি লৈ আছে আপুনি চব 11:15 হ'ল মানে 12 বাজি গ'ল আৰু গেছো নাই মানে কি ল'ৰাটোকো কিবা খুৱাব লাগে মানে সেই সেই কোম্পানী কৰিব লাগে সেইকাৰণে গেছটো লৈ আহোঁ ভাত খাই পইচা আৰু গেছৰ বহীখন লৈ ওলালোঁ মানে কি হৈ গ'ল গাড়ীখন লৈ গ'ল মানে চকাটোত মানে পেষ্ট নে কি নাজানো কম মানে সদায় দুদিন তিনিদিন মই গৈ থাকে তাৰপৰা সেইকাৰণে ঘৰত আহিছিলে লগত গাড়ীখন পেষ্ট মাৰিবলৈ পঠিয়াই দিলোঁ আৰু সি আহি আছে এতিয়া মানে ভাতটো খাই লগালগ উলিয়াই দিছোঁ মানে কি হ'ল নহ'লে আকৌ ৰাতিলে দেৰি হৈ গ'লে মানে কি হ'ল কিছুমান বস্তু পটককৈ জুইত বনাবলৈ দিগদাৰ হয় জুইত চুইত হওঁ মেলোতে কওঁতে এনেকৈ গেছটো উলিয়ালোঁ গেছটো লৈ আহোঁগৈ এনেকৈ শিৱসাগৰলৈ যাবলগীয়া আছে মই মানে কি গেছটো এজেঞ্চিত লৈ পিনি তাতে থৈ পিনি বাহিৰলৈ বাহিৰে বাহিৰে শিৱসাগৰ গুচি যাম কামত তাৰপৰা আহিহে টিফিন মানে যিমান সোনকালে পাওঁ সিমানে দিব আহিলে মানে কুকি স্কুলৰ পৰা নহাৰ আগতে মানে স্কুলৰ পৰা অহাৰ পিছতে মানে তাই কি কি বনাই মেলি খাই নাই তাৰ আগতে মানে তাৰ চিঞৰ ঘৰ নকৰাগতে নানি দিওঁগৈ নহ'লে এখন ৰামায়ণ হ'ব ঘৰত বহুত দিনৰ পৰাই এখন ভাগি আছিলে মানে কি হ'ল এই ছয় সাতমান মানে হ'ল লাগি খোলাই নাই গাড়ী নাছিলে যে সেইকাৰণে এখন লগাই লওঁ এতিয়া মানে ককাইদেউ আহিছে ককাইদেউ লগাই মেলি দিব মানে কি বুলু এখন বিকি দিয়া বা এখন চাইডটো নোখোলাই হ'ল বুলু এখন থকাতহে খোলে হ'ল সেইকাৰণে আৰু মোৰ এখন গাড়ীও তাতে বাহিৰতে থোৱা হয় পিনে চাইডত তো মানে এইখন গাড়ী উলিয়াই বৰষুণ দিলে নে গাড়ী উলিয়াবলৈ দিগদাৰ আছোঁ তলত দেখিছেই ন এনেকৈ থোৱাই বহুত দিন খোলা নাই আজি আকৌ ঠিক কৰি লওঁ দৰ্জাখন নহ'লে এখন দাঙি দাঙি খুলিবলগীয়া লগতে পেষ্ট মাৰিব গৈছিলে কিন্তু পেষ্ট লোৱা মানুহজন নাপালে সেইদৰে মই আহি পিনি মাৰিবলৈহীন পেষ্ট মানে বহুত ডাঙৰ গজাল এটা সোমাই আছে মানে গমেই পোৱা নাছিলোঁ মানে বহুত দুদিন তিনি দিন মই পম্পটো এটাই হৈ যায় মানে বহুতে ডাঙৰ গজাল এটা বহুতেই মূৰত থকা টকা খুলি মেলি বহুতেই মই এইটো বহুতে ডাঙৰ 3-4 ইঞ্চি মানৰ গজাল চবকে গুড মৰ্ণিং কৈ দিয়া কালি আহোঁতে গাড়ীখনৰ পেষ্ট চেষ্ট ওলালে বহুত টাইম হ'ব ৰাতি হৈ গ'ল তাৰপৰা আহি পিনি ভাগৰ জগত আহিলে ভাত চাত খাই শুই দিলোঁ
এতিয়া কিয়ল মানে হবল নি দেই কমছেন তো মাতিব পাছো বাখর কি কইটা কথা কেনে কথা কইছ ওই আকো বা কথা কেনে কয় হ্যাঁ ও আমার এবার রাখত কৃষ্ণ লব হনে রাখত কৃষ্ণ লব নিবা ডিসেম্বর 30 তারিখে কি দেখা আছে মায়ের মানে শিবে কৃষ্ণ লব কি লাগি আছে নাকত কালি মানে আমার ঘর ওচৰত নাম দিয়ে গেছ পায় বুলি কয় তা কিন্তু গেছ তাত নাপালো কিবা ষ্ট্ৰাইক হৈ আছে বুলি কৈছে ড্ৰাইভাৰ নেকি যিবোৰ গেছ আনে তো সেইকাৰণে মানে গেছ 5-6 দিন মানৰ পোৱা নাই বুকিং কৰিবলৈ ফোন তাৰপৰা শিৱসাগৰ গ'লোগে শিৱসাগৰ নাপালো তাৰপৰা শিৱসাগৰ পৰা আহোঁতে মানে আমাৰ দলৰ ওচৰত মানে ধৰি জলকীয়া পুলি উৰি আছিলে চৰি দেখি আছিলে মানে পুলিকেইটামান লৈ আহিলোঁ মানে এডোখৰ পুৰি থোৱা আছিলে এডোখৰ ৰুই দিওঁ মানে আৰু তাতে আৰু ৰ'দ ঘাই হ'ব নাই এডোখৰ ভাল হ'ব মানে সেইকাৰণে এডোখৰ ৰুই মেলি দিওঁ মানে কি হ'ল ঘৰতে কিবা এটা বস্তু থাকিলে পটককৈ ছিঙিবলৈ ভাল নহ'লে আকৌ নাইকিয়া হ'লে কিনিবলৈ মই যি টি বনাই থাকোঁ যে জলকীয়া চলকীয়া লাগিয়ে মানে মোক তই লগাই লওঁ মই যাব ওলালোঁ মানে নগাঁৱলৈ পটককৈ ভাড়া এটা ওলালে ভাড়াটো মাৰি থৈ আহোঁ মানে আহোঁতে ৰাতি হ'ব তো সেইকাৰণে মই ভিডিঅ'টো মা খালোঁ ভিডিঅ'টো কেমেৰা পালে এই পজ ভিডিঅ'টো আজি শিৱে আৰু মাকে আৰম্ভ কৰি যাব আজি অ'কে তো আশা কৰক ভালকৈ ভালকৈ যে দেখা পায় ন ভালকৈ নদখামে দাই কিবা কিবি এনেই বগি থৈ ভাল ভাল তো ৰাইজক ভালকৈ এণ্টাৰটেইনমেণ্ট দিব বুলি মোৰ আশা থাকিলে আহি পিনি যাতে মই এডিট কৰোঁতে ভাল পাম ধন্যবাদ দেই মই ধুনীয়াকৈ ওলাই মেলি ৰেডি হ'লোঁ কিন্তু ফুৰি গৈ পলিঅ' খাবলৈ যাবলৈ কেনেকৈ জগাই লৈ যাম চিন্তাত পাগল হৈ গৈছোঁ শুয়ে থাকিলে সি আৰু শুই উঠাৰ পিছত এনেকৈ যদি উঠাই দিওঁ আধা টোপনি হ'লে কান্দি কান্দি যাব কি কৰিম এতিয়া তাই এটা কৰি চাইছোঁ তাক উঠাই অ শিৱ শিৱ অ শিৱ শিৱ উঠা পলিঅ' খাবা ব'লা অন্দু উঠে অ শিৱ উঠা শিৱ নুঠে এয়া অৱস্থা ব'লা শুনটো পলিঅ' খামগৈ উৎপাত কৰিবি আৰু পলি ককাই পলিঅ' লৈ আহিব কৈছিলে নহয় তোমাক লৈ আহিছা নাই পলিঅ' বেজি বেজি বোলে পলিঅ' খালি নি পলিঅ' খালা নি হাতত কি দিলে চাওঁ কোনখন হাতত দিলে চাওঁ চাওঁ ইয়া নেল পলিচ অ শিৱ কোনে খুৱাই দিছে আজি জলপান কোনে খুৱাই দিছে কোনে খুৱাই দিছে হাঁহি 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 অ শিৱ কোনে খুৱাই দিছে কোনে খুৱাই দিছে কৈ দিয়া আকৌ কালি পলিঅ' খালো আঙুলিটো দেখাই দিয়া এয়া যে পেৰা দেখিছে ৰ'ব মই আপোনালোকক খাই পেলাই ৰহস্যটো কৈ আছো পেৰাই নে নাই মানুহজনক কালি বহুত বকিলোঁ তাৰপিছতহে এইটো পাইছোঁ মানে বোকাখাটৰ পিনে গৈছিলে মানে মৰম লগাবলৈ লৈছে স্কুলৰ পৰা আহিছোঁ আৰু বিছনাখনৰ ওচৰতে পল্টি এনেকৈ টোপোলাটো থৈ দিছে মনটো ভাল লাগিলে আৰু খংখিনি যিমান কৰিছিলোঁ উৰি গুচি গ'ল
তাৰছতে পলিও খোৱা কালি ভিডিঅটো যে দেখাইছিলোঁ অলপ অলপ দেখালোৱা বেছিকৈ দেখাই থাকিব নোৱাৰিলোঁ ই বহুত আমনি কৰিলে এতিয়া মই ভিডিঅটো ইমানতে সমাপ্ত কৰি দিছোঁ দাবা লাগা লাগালো নখাবলৈ নখাবলৈ যাব।